গোলকগঞ্জৰ ছাগলীয়া বন বিভাগৰ অভিযান। ছাগলীয়া বন বিভাগে কৈমাৰী গাঁৱত অভিযান চলাই জব্দ কৰে বৃহৎ পৰিমাণৰ কাঠৰ কুণ্ডা। জানিব পৰা মতে কৈমাৰী চতুৰ্থখণ্ড গাঁৱৰ গংগাধৰ নৈৰ কাষৰ পৰা জব্দ প্ৰায় 80 চেপ্তি কাঠৰ কুণ্ডা। জানিব পৰা মতে একাংশ অসাধু লোকে বন ধ্বংস কৰি ৰমৰমীয়া বেহা অব্যাহত ৰাখিছে। ঠিক তেনে সময়তে ছাগলীয়া বন বিভাগে অভিযান চলাই জব্দ কৰে এই বৃহৎ পৰিমাণৰ কাঠৰ কুণ্ডাখিনি। চুবুৰীয়া ৰাজ্য পশ্চিমবংগলৈ প্ৰেৰণ কৰাৰ সময়তে ছাগলীয়া বন বিষয়ৰ অবৈধ কাঠখিনি জব্দ কৰিবলৈ সক্ষম হয় বুলি জানিব পৰা গৈছে। আমি কালি আবেলিমানত কৈমাৰী চতুৰ্থ খণ্ড কাটলতলী এলেকা আমি দুখন নদীৰ পাৰৰ ওপৰত দুখন ঠেঠৰি সহকাৰে কাঠৰ কুণ্ডা কিছুমান পালোঁ। সেইখিনি লৈ আমি ধৰি অফিচলৈ লৈ আহিলোঁ। কিমান কিমান পিচ আছিল কাঠৰ কুণ্ডা? 57-58 পিচ না হ'ব আনুমানিক। আৰু কিমান চেফটি কাঠ হ'ব? কাঠ হ'ব 80-70 বা 90-70 মান হ'ব আনুমানিক। মানুহ ধৰা পিছে নে নাই? মানুহ পলাই গৈছে। আৰু কাৰ নেতৃত্বস্থলে এইটো জানে নে নাই? এইটো এতিয়াও আমি গম পোৱা নাই, অনুসন্ধান কৰি আছোঁ। গোলকগঞ্জৰ পৰা জগবন্ধু দাসৰ প্ৰতিবেদন, এনি ভাৰত 24। Join BSc Nursing NGNM at St. Martha Institute of Nursing, Guwahati under SN Group of Institutions.